নমস্কাৰ, জে আৰ জি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ অংগনবাড়ী কৰ্মীসকলৰ বাবে এটা ভাল খবৰ। বিশেষকৈ অংগনবাড়ী যিসকল কৰ্মীয়ে ইতিমধ্যে অৱসৰ লাভ কৰিছে, সেই অৱসৰপ্ৰাপ্ত কৰ্মীসকলৰ বাবে অসম চৰকাৰে গ্ৰহণ কৰিছে এক নতুন পদক্ষেপ। যিটো পদক্ষেপ ইতিমধ্যে 2022 চনতেই অসম চৰকাৰে গ্ৰহণ কৰিছিল, কিন্তু বৰ্তমান সেই পদক্ষেপটো কাৰ্যকৰী কৰা হৈছে। এতিয়া অসম চৰকাৰে বিশেষকৈ অৱসৰপ্ৰাপ্ত অংগনবাড়ী কৰ্মী আৰু সহায়িকালৈ এককালীন সাহাৰ্য আগবঢ়াইছে। এতিয়া সেই সাহাৰ্যৰ পৰিমাণ কিমান, তাৰ লগতে সেই সাহাৰ্য কোনে কোনে লাভ কৰিব পাৰিব, সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। লগতে চৰকাৰে বিশেষকৈ অংগনবাড়ী যিসকল কৰ্মী আছে সেই কৰ্মীসকলৰ বাবে এক নতুন দায়িত্ব অৰ্পণ কৰিছে। তাৰ লগতে অৱসৰকালীন যিসকল শিক্ষক আছে সেই শিক্ষকসকলকো চৰকাৰে এক দায়িত্ব অৰ্পণ কৰিছে, সেই সম্পৰ্কেও আজি ভিডিঅ'টোত আলোচনা কৰিম। লগতে এইবাৰ 2023-24 বৰ্ষৰ যি বিত্তীয় বাজেট, সেই বিত্তীয় বাজেটত অসম চৰকাৰে কিমান টকা ধাৰ্য কৰিছে অংগনবাড়ী কৰ্মীসকলৰ বাবে, সেই কথাও আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। এতিয়া যোৱাকালি বিশেষকৈ 793 গৰাকী অংগনবাড়ী কৰ্মী সহায়িকাক চৰকাৰে এই সাহাৰ্য প্ৰদান কৰে। কাৰ্যকাল শেষ কৰি যিসকলে অৱসৰ লাভ কৰিছে তেওঁলোকক 4,00,000 টকা আৰু ক্ষুদ্ৰ অংগনবাড়ী কৰ্মীলৈ 3,00,000 টকা, তাৰ লগতে যিসকল সহায়িকা তেওঁলোকক 2,00,000 টকা ইতিমধ্যে চৰকাৰে প্ৰদান কৰিছে। আৰু ইয়াৰ উপৰিও যিসকলে 10 বছৰ অংগনবাড়ীৰ কৰ্মী হিচাপে কাম কৰিছিল কিন্তু মাজতে তেওঁলোকে স্বইচ্ছাৰে অৱসৰ গ্ৰহণ কৰিছে, তেওঁলোককো চৰকাৰে 4,00,000 টকাৰ আধা বা 3,00,000 টকাৰ আধা বা 2,00,000 টকাৰ আধা সাহাৰ্য হিচাপে দিব বুলি ঘোষণা কৰিছে। ইয়াৰ উপৰিও যিসকল কৰ্মচাৰীয়ে ইতিমধ্যে কাৰ্যকালৰ মাজভাগতে তেখেতসকলৰ মৃত্যু হৈছে, তেখেতসকলৰ পৰিয়াললৈও চৰকাৰে এই সাহাৰ্য আগবঢ়াব বুলি ঘোষণা কৰিছে। ভাৰতৰ সকলো ৰাজ্যৰ ভিতৰত অসমৰ অংগনবাড়ী কৰ্মী সহায়িকাকে এনেদৰে অৱসৰকালীন সাহাৰ্য আগবঢ়াইছে অসম চৰকাৰে, এইটো প্ৰথম হিচাপে স্বীকৃত হৈছে। আৰু যিহেতু অংগনবাড়ী কৰ্মী সহায়িকাসকলৰ যি পাৰিতোষিক, সেই পাৰিতোষিক যথেষ্ট কম হয়, গতিকে এই ক্ষেত্ৰত চৰকাৰে ভৱিষ্যতে যে এক সিদ্ধান্ত গ্ৰহণ কৰিব সেই ক্ষেত্ৰতো অংগনবাড়ী কৰ্মী সহায়িকাসকল নিশ্চিত হৈ থাকিব পাৰে। এতিয়া ইয়াৰ উপৰিও অংগনবাড়ীৰ যিসকল কৰ্মী সহায়িকা আছে তেখেতসকলক চৰকাৰে নতুনকৈ কি দায়িত্ব অৰ্পণ কৰিব, সেই সম্পৰ্কেও আপোনালোকে জানি লওক। যিহেতু আমাৰ সমাজ ব্যৱস্থাত যদিও বাল্য বিবাহৰ বহুত বেছি প্ৰভাৱ নাই, কিন্তু বৰ্তমানো বাল্য বিবাহৰ যি ভয়াৱহতা বা বাল্য বিবাহৰ যি সমস্যা, সেই সমস্যা একেবাৰে নাইকিয়া হৈ যোৱা নাই। গতিকে অংগনবাড়ী কৰ্মী সহায়িকাসকলে এই বাল্য বিবাহ ৰোধৰ ক্ষেত্ৰতো তেখেতসকলে কাম কৰিব লাগিব, চৰকাৰে এই ক্ষেত্ৰত তেখেতসকলক অতিৰিক্ত দায়িত্ব দিব বুলি ইতিমধ্যে মুখ্যমন্ত্ৰী মহোদয়ে ঘোষণা কৰিছে। ইয়াৰ উপৰিও যিসকল অৱসৰপ্ৰাপ্ত শিক্ষক আছে তেখেতসকলেও ইচ্ছা কৰিলে তেখেতসকলৰ অঞ্চলৰ শিক্ষানুষ্ঠানত তেখেতসকলে শিক্ষকতা কৰিব পাৰিব, বিশেষকৈ এই ক্ষেত্ৰত চৰকাৰে অনুমতি প্ৰদান কৰিব বুলি ইতিমধ্যে চৰকাৰে ঘোষণা কৰিছে। এইবাৰৰ বাজেটত অসম চৰকাৰে বিশেষকৈ এই অংগনবাড়ী কৰ্মী সহায়িকাসকলৰ বাবে যি বিশেষ আঁচনি, এই বিশেষ আঁচনিৰ বাবে 26,70,000 টকা ধাৰ্য কৰিছে। চৰকাৰৰ এই সিদ্ধান্তই নিশ্চয় অংগনবাড়ী কৰ্মী সহায়িকাসকললৈ নতুন উৎসাহ কঢ়িয়াই আনিব আৰু ভৱিষ্যতে তেখেতসকলক যথেষ্ট সহায় কৰিব। আজি ভিডিঅ'টোত আমি এইখিনি তথ্যই আলোচনা কৰিছোঁ। যদি আপোনালোক উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।